নেক্সট কেনেকুৱা লাগিছে ডিজাইনটো প্ৰথমে আপোনালোকে মোক জনাওক, ভাল লাগিছে নাই আপোনালোকে জনাব। বিৰাট ধুনীয়া এটা দুটা চাইডে আহি পেলাই এনেকৈ জইন হৈছে, হি জাষ্ট ৱাও। পিছফালৰ পৰা আপোনালোকে এনেকৈ পিন্ধিব লাগে, ওপৰ ফালে দি উঠাই পেলাই এনেকৈ আমি যেনেকৈ হেডফোনবোৰ লওঁ ঠিক তেনেদৰে আপোনালোকে এনেকৈ ল'ব পাৰে। খুবেই ধুনীয়া দেখিছে আপোনালোকে, জাষ্ট ৱাও কালেকশ্যন হয়। ষ্টোনকেইটা চাব পাৰে, খুব ধুনীয়া ব্ৰাইট হয়, আৰু লগতে ইয়াৰ ইয়াৰিংযোৰ খুব ধুনীয়া এণ্ড চিম্পলত আহিব। এনেকুৱা টাইপৰ ইয়াৰিং উইল বি লাইক দিছ, খুবেই ধুনীয়া এটা ইউনিক এণ্ড ষ্টেণ্ডাৰ্ড ডিজাইন হয়। মই জাষ্ট এনেকৈ পিন্ধিছোঁ, আপোনালোকে ইচ্ছা কৰিলে অকণমান বেণ্ড কৰি পিন্ধিব পাৰে একৰ্ডিংলি আপোনালোকৰ নিজৰ নিজৰ ষ্টাইলত। এনেকুৱা খুবেই ধুনীয়া এটা ইউনিক ডিজাইন, সদায় মানুহে ইউনিক হৈ থকা বা অনেক ইউনিক কালেকশ্যনছবোৰ পিন্ধিবলৈ চবৰেই মন থাকে। চ' আপোনালোকে এনেকুৱা এটা ল'ব পাৰে, যেনেকৈ আপোনালোকে ছেটিং কৰি ল'ব পাৰে, আৰু এইটো ইচ্ছাৰ কথা, মই এনেকৈ লৈছোঁ। আৰু এইটো আপোনালোকে ডিছকাউণ্ট আছে এতিয়া, এইটো এনেই একচুৱেল প্ৰাইচ 7000 বা লৈ পেলাই 6000-7000 আছে, বাট মোৰ ইয়াত আপোনালোকে পাব এইটো অনলি 5800। ছ' যদি লাগে স্ক্ৰীনশ্বট কৰি ল'ব।